হ্যাঁ বন্ধুসকল, ওয়েলকাম টু মাই চ্যানেল মজ ব্লগ। তো ব্লগ আজি আপোনালোক মই লৈ যাম চকচকাত, আৰু মোৰ লগত মোৰ বহুত ফ্ৰেণ্ডছ যাব। তো এতিয়া আমি আপোনালোক লৈ যাম চকচকাত। তো ব্লগ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। আহি পাই গ'লোঁ এই যে বাঁহৰ শাকৰ ওপৰত, মানে আজি মই প্ৰথমবাৰ উঠিম মানে বাঁহৰ শাকত, আৰু বাইক দি যাই আছোঁ আমি। আৰু চাওক এই দৃশ্যটো বহুতে মানে বহুতে বেছি ভাল লাগে। চাওক না পানীবিলাক কিমান চাফা পানী, মাই গড, যদি আমি কৰি গ'লে আজি শেষ। আৰু আগত এজন খুৰা আছে, খুৰাজন চাইকেল লৈ যাই আছে, দেখা পাইছেনে আপোনালোকে? তো ব'লক আমি আৰু অলপ আগত যাওঁ। আৰু চাওক না পানীটো, চাওক কিমান মানে কিমান বহুতে ভাল লাগে। অ' আৰু ইয়াতে নাও আছে, চাওক না এই নাও। আৰু এয়া হ'ল টিকেট কাউণ্টাৰ। ইয়াৰ পৰা আমি টিকেট ল'লে সেইটো বাৰত যাব পাৰোঁ আৰু সেইটো বাৰত আহিব পাৰোঁ। মানুহৰ 10 টকা আৰু বাইকৰ 20 টকা লয়। তো ব'লক আৰু অলপ আগত যাব লাগিব। আৰু আছে ইয়াতে চব 6টা বাইক লৈ আহিছে, 2টা আৰু এয়া আছে, ইয়াত 3টা বাইক, 4টা আৰু 5টা। ফাইনালি আমি আহি পাই গ'লোঁ চকচকা। চাওক না আজি একদম বাইকৰ একদম মস্তি। আৰু এতিয়া আমি ওপৰত উঠিম, উঠি আপোনালোকক চকচকাটো দেখাই দিম, মানে কিমান ধুনীয়া হয় আৰু মস্তি লাগিব। তো ব'লক মোৰ লগত আপোনালোকে ওপৰত উঠিম। না চবে খালি কয় চকচকা চকচকা চকচকা, মানে কি আজি আপোনালোকক মই দেখাই দিম। আৰু ময়ো আহিলোঁ চকচকাত আজি ফাৰ্ষ্ট টাইম। তো ব'লক মই আপোনালোকক দেখাই দিম চকচকাটো। আৰু সেই বন্ধুসকল, আপোনালোকে আহক এইখন চকচকা চাওক কিমান ধুনীয়া হয় এইটো চিনাৰীটো। বহুত মানে বহুত এইটো ওপৰত মানে একদম এনেকুৱা লাগে, ইয়াত উঠিলে পাহাৰৰ দৰে লাগে, বহুত ধুনীয়া। আৰু ইয়াৰ পৰা কি হয়, এই ডাঙৰ ডাঙৰ পাইপবিলাক যে আপোনালোকে দেখা পাই আছে, এই পাইপবিলাকেৰে কি হয়, লেতেৰা পানী যিবিলাক থাকে এইবিলাক পানী ফিল্টাৰ কৰি এইবিলাক কি কৰে, এই এইবিলাক লেতেৰা পানী এইবিলাক ফিল্টাৰ কৰে। তো ইয়াৰ পৰা এইবিলাক পানী যিবিলাক আছে চালাকাটি চালাকাটি আছে এই তাত যায়। আৰু চাওক না ইয়াৰ বহুত ডাঙৰ আৰু বহুত মস্তি। আৰু চাওক ইয়াৰ ভিতৰত কি আছে, মই অলপ আৰু মই আপোনালোকক তলত যাই দেখাই দিম মানে কিমান মস্তি। আপোনালোকে আহিব পাৰে এইখন চকচকাত, আৰু বহুত ভাল লাগে। আৰু চাওক মই তলত যাই আছোঁ, আৰু ইয়াৰ মানে যিটো ইয়াত মানে গোটেই পানীবিলাক ই হৈ থাকে, আৰু সেই পাইপটো যে আছে সেই পাইপেৰে এই এই তাত আহে পানীবিলাক, আৰু ইয়াৰ পৰা কি হয় তলত যায়। তো ব'লক আপোনালোকক মই তলত যাই দেখাই দিম। আৰু বহুত মানে বহুতেই ভাল লাগে এইখন জেগাত, আপোনালোকে আহক এই মস্তি কৰক আহক। আৰু মই আহি পাই গ'লোঁ এইখন ভিতৰত, চাওক কিমান ধুনীয়া এইখন, আৰু সেই তাত পানীয় আছে, বহুত মানে বহুতেই ভাল লাগে। আপোনালোকে আহক এই চকচকাত মস্তি, চাওক না কিমান ইয়াতে কি আমাৰ এই শ্বুটিঙো কৰিব পাৰোঁ, ইমান ধুনীয়া মানে জেগাখন, বহুত ভাল লাগে। তো আপোনালোকে চালে চকচকা, আৰু আপোনালোকে কেতিয়াবা টাইম পালে ইয়াতে আহিব। সেই বন্ধুসকল, আৰু মানে এই চকচকাটোৰ কাম কি জানেনে আপোনালোকে? চকচকাটোৰ কাম মানে হৈছে
ইয়াতে যিমান লেতেরা পানি আছে এই লেতেরা পানিবিলাক ইয়াতে আহে আর ইয়ার পৰা কি হয় ফিল্টার হয় এই পানিবিলাক ইয়াত সালাগাটি যেটো এন্টিবায়োটিক ব্যবহার করা পানিবিলাক ইয়াতে আহে আর ইয়ার পৰা পানিবিলাকত পরীক্ষা নিরীক্ষা করে করে পানিটো টেস্ট করে চাই যে এই পানিবিলাক বাহিরত এরা যাব নে নাই এইবিলাক আর ইত্যাদি কিভাবে কি ভাবে চাও না মানে ইঞ্জিনিয়ারে কিমান ব্র্যান্ড মানে ইউজ করে এইটো বস্তু বনাইছে মানে বহুত মানে বহুতে বেশি ভাল লাগে তো আহক চাও আৰু আৰু অলপ চাও হেই বন্ধুসকল আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰি দিব বাই বাই দোস্তো।